নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোকক এই চেনেলটোলৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে এটা চাই আছে কম্পিউটাৰ এম চি কিউৰ এটা ক্লাছৰ ছিৰিজ এটা। এই ছিৰিজটো আমি ডাইৰেক্টৰেট অফ ফিচাৰীৰ যি জুনিয়ৰ এছিষ্টেণ্টৰ পৰীক্ষা হ'ব লগা আছে সেই পৰীক্ষাৰ কাৰণে স্পেচিয়েলকৈ এই ছিৰিজটো বনোৱা হৈছে। ইয়াৰ এই ছিৰিজটোত আমি গ্ৰুপ থ্ৰী লেভেলৰ অসম গভৰ্ণমেণ্টৰ যিবোৰ পৰীক্ষাত কম্পিউটাৰৰ কুৱেশ্যনবোৰ আহি গৈছে সেই কম্পিউটাৰ কুৱেশ্যনবোৰ আমি ইয়াত ডিছকাশ্যন কৰিম। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে যদি এতিয়ালৈকে এই ছিৰিজটো চাবলৈ আৰম্ভ কৰা নাই, আপোনালোকে এতিয়া চাবলৈ আৰম্ভ কৰক। আৰু আপোনালোকে যদি চেনেলটোত নতুন, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা ঘণ্টা বজনটো আপোনালোকে দবাই দিব, তেতিয়া আপোনালোকে নতুন নতুন যেতিয়া মই ভিডিঅ'বোৰ আপলোড কৰি থাকিম তেতিয়া আপোনালোকে ভিডিঅ'বোৰ পাই থাকিব। গতিকে বন্ধু বান্ধৱীসকল, এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম কুৱেশ্যনটো হ'ল, ইউ এছ বি ইজ হুইচ টাইপ অফ ষ্ট'ৰেজ ডিভাইচ? ইউ এছ বিটো আপুনি ক'ব লাগে কোনটো, কোন ধৰণৰ এইটো কি হয় ষ্ট'ৰেজ ডিভাইচ হয়। অপশ্যন এ প্ৰাইমাৰী, অপশ্যন বি ছেকেণ্ডাৰী, অপশ্যন চি টাৰ্চিয়াৰী, অপশ্যন ডি নান। ইয়াতে চাব প্ৰাইমাৰীত আমাৰ আহে কি ৰেম, ৰেম মেমৰিটো প্ৰাইমাৰীত আহে। তাৰপিছত ছেকেণ্ডাৰীত আহিব ৰম, হাৰ্ড ডিস্ক আদি মেমৰিবোৰ আহিব। তাৰপিছত টাৰ্চিয়ৰীত, টাৰ্চিয়ৰীত আহিব ইউ এছ বিটো আহিব টাৰ্চিয়ৰীত। গতিকে আজি ইউ এছ বিটো কোনটো টাইপৰ হয়, ইউ জি ইউ এছ বিটো হয় টাৰ্চিয়াৰী। গতিকে অপশ্যন চিটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ। তাৰপিছত আমি আজি 2 নম্বৰ কুৱেশ্যনটো যদি চাওঁ, ফুল ফৰ্ম অফ পি ইউ এছ টি ইন কম্পিউটাৰ, কম্পিউটাৰত পোষ্টৰ ফুল ফৰ্মটো কি? গতিকে আপোনালোকে ইয়াৰ উত্তৰটো মনত ৰাখিব পাৱাৰ অন ছেল্ফ টেষ্ট। ইয়াৰ উত্তৰটো হ'ব পাৱাৰ অন ছেল্ফ টেষ্ট। এই পোষ্টৰ কি হয়, পোষ্ট বস্তুটো কি হয়? পোষ্ট উইল ডিটাৰমাইন ইফ এ কম্পিউটাৰ ৰেম, ডিস্ক ড্ৰাইভ, পেৰিফেৰেল ডিভাইচ এণ্ড আদাৰ হাৰ্ডৱেৰ কম্পনেণ্টছ আৰ প্ৰপাৰলি ৱৰ্কিং অৰ নট। মানে পোষ্টে পাৱাৰ অন ছেল্ফ টেষ্টটোৱে, যেতিয়া আমি পাৱাৰ অন কৰোঁ, এই পাৱাৰ অন কৰাৰ সময়ত পি ইউ এছ টি যিটো আমাৰ ছফ্টৱেৰ থাকে বা প্ৰগ্ৰেম থাকে, সেই প্ৰগ্ৰেমটোৱে কম্পিউটাৰৰ ৰেম, হাৰ্ড ডিস্ক ড্ৰাইভ, পেৰিফেৰেল ডিভাইচ আৰু আদাৰ হাৰ্ডৱেৰ কম্পনেণ্টে ঠিকে থাকে কাম কৰিছে নাই সেইটো চাই লয়, টেষ্ট কৰে। তাৰপিছত আজি 3 নম্বৰ কুৱেশ্যনটো হ'ল, ফুল ফৰ্ম অফ চিমছ, চিমছৰ ফুল ফৰ্মটো কি সুধিছে। তাৰপিছত আপুনি ক'ব লাগিব ইয়াৰ অপশ্যনকেইটা আছে। অপশ্যন এ কণ্টেণ্ট মেটেল অক্সাইড ছেমি কণ্ডাক্টৰ, কমপ্লিমেণ্টৰী মেটেল অক্সাইড ছেমি কণ্ডাক্টৰ, অপশ্যন চিত আছে কমপ্লিমেণ্টৰী মেটেল অক্সিজেন ছেমি কণ্ডাক্টৰ, অপশ্যন ডিত আছে কমপ্লিমেণ্টৰী মেটেল অচিলেটৰ ছেমি কণ্ডাক্টৰ। গতিকে আমি ইয়াৰ উত্তৰটো চোৱাৰ আগতে আপোনালোকক কওঁ যে এই চিমছটো হ'ল এটা টেকন'লজি, যিটো টেকন'লজিৰ দ্বাৰা কি হয় ট্ৰানজিষ্টৰ বনায়। এই ট্ৰানজিষ্টৰবোৰ আকৌ কিহত ইউজ কৰে, ৰেম, ৰম আদি মেমৰি বনাবৰ কাৰণে ইউজ কৰে। চিমছ টেকন'লজি অহাৰ ফলত ৰেমটো কি হয় আমাৰ মেমৰিবোৰ ফাষ্ট হয়। গতিকে আপোনালোকে আজিকালি যে আগতে আহিছিলে ক্লাছ টু ক্লাছ থ্ৰীৰ মেমৰি কাৰ্ড আহিছিলে, গতিকে আপোনালোকে যিবোৰ মেমৰি ফাষ্ট হয় সেইবোৰত চিমছ টেকন'লজিটো ইউজ কৰে। গতিকে আপোনালোকক সুধিছে ইয়াৰ চিমছৰ ফুল ফৰ্মটো কি ক'ব লাগে, গতিকে ইয়াৰ উত্তৰটো হ'ব কমপ্লিমেণ্টাৰী মেটেল অক্সাইড, মেটেল অক্সাইড ছেমি কণ্ডাক্টৰ, অপশ্যন নম্বৰ বি শুদ্ধ উত্তৰ। তাৰপিছত এতিয়া আমি যদি 4 নম্বৰটো চাওঁ, এম পি জি ইজ এন এক্সটেনশ্যন ফাইল অফ হুইটছ, এক্সটেনশ্যন অফ হুইটছ ফাইলছ, এম পি জিটো কোনটো ফাইলৰ এক্সটেনশ্যন বুলি ক'ব লাগে। যেনেকুৱা ধৰণৰ ডকুমেণ্ট ফাইলৰ কাৰণে এক্সটেনশ্যনটো হ'ল ডট ডি ইউ এক্স, তাৰপিছত ডি ইউ চি এক্স, আচলতে ডি ইউ চি এক্স, আগতে ডি ইউ চি আছিলে, ডক আছিলে, এতিয়া 2010ৰ পৰা ডি ইউ এক্স কৰিছে। তাৰপিছত যেনেকৈ ইমেজৰ থাকে জে পি ই জি, ঠিক তেনেদৰে ইয়াত সুধিছে এম পি জি ইজ এন এক্সটেনশ্যন ফাইল, এক্সটেনশ্যন অফ হুইটছ ফাইল, এম পি জিটো কোন ধৰণৰ ফাইলৰ এক্সটেনশ্যন। ইয়াৰ উত্তৰটো হ'ব অডিঅ' আৰু ভিডিঅ', অপশ্যন দুইটাই, এ আৰু চি, ইয়াৰ অপশ্যন হ'ব শুদ্ধ উত্তৰ, বোথ এ এণ্ড চি। তাৰপিছত আজি 5 নম্বৰ কুৱেশ্যনটো যদি চাওঁ, ফুল ফৰ্ম অফ এম পি জি, এম পি জিৰ ফুল ফৰ্মটো কি সুধিছে। এম পি জিটো হ'ল এটা মানে কম্পিউটাৰত ইউজ হয়, যিটো ইমেজৰ ক্ষেত্ৰত, পিকচাৰৰ ক্ষেত্ৰত এই হেৰিটো ইউজ কৰে। গতিকে ইয়াৰ ফুল ফৰ্মটো আপোনাক সুধিছে, অপশ্যন এত আছে মুভিং পিকচাৰ এক্সপাৰ্ট গ্ৰুপ, মোশ্যন পিকচাৰ এক্সপাৰ্ট গ্ৰুপ, তাৰপিছত অপশ্যন চি আছে মুভিং পিকচাৰ এক্সটেনশ্যন গ্ৰুপ, অপশ্যন ডি আছে মোশ্যন পিকচাৰ এক্সটেনশ্যন গ্ৰুপ। গতিকে আপুনি শুদ্ধ উত্তৰটো ক'ব লাগে, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এম পি জি ইৰ মুভিং পিকচাৰ এক্সপাৰ্ট গ্ৰুপ, অপশ্যন এ। তাৰপিছত আপুনি ক'ব লাগিব আজি 6 নম্বৰ কুৱেশ্যনটো, ফুল ফৰ্ম অফ এছ এম পি এছ, এছ এম পি এছৰ ফুল ফৰ্মটো কি। ইয়াৰ উত্তৰটো হ'ব চুইটছ মুড
অপশ্যন চি চুইটছ মোড পাৱাৰ চাপ্লাই। গতিকে আপোনালোকক কনফিউজন কৰিবৰ কাৰণে দিছে, পাৱাৰ ষ্টৰেজ বুলি দিছে, এটাত দিছে পাৱাৰ ষ্টৰেজ, তাৰপিছত আছে শ্বৰ্টেজ দিছে। গতিকে আপোনালোকে এছ এম পি এছৰ ফুল মিনিংটো মনত ৰাখিব, চুইটছ মোড পাৱাৰ চাপ্লাই, অপশ্যন চি ইয়াৰ শুদ্ধ উত্তৰ। তাৰপিছত 7 নম্বৰ কুৱেশ্যনটো হ'ল হুৱেৰ বায়'ছ ইজ ষ্ট'ৰ্ড, বায়'ছটো ক'ত ষ্ট'ৰ থাকে আপুনি ক'ব লাগে। গতিকে আপুনি চাব, বায়'ছটো হ'ল যেতিয়া কম্পিউটাৰ অন কৰোঁ তেতিয়া বায়'ছ মানে প্ৰগ্ৰেমটোৱে কাম কৰে, আৰু সেইটো কম্পিউটাৰ অন কৰিবৰ কাৰণে এই প্ৰগ্ৰেমটো ক'ত জমা হৈ ষ্ট'ৰ হৈ থাকে, সেইটো থাকে ৰমত ষ্ট'ৰ হৈ থাকে। আৰু আমি কালি যোৱা অপশ্যন এই কুৱেশ্যনটোৰ অপশ্যনটো হ'ব, অপশ্যন শুদ্ধ উত্তৰ হ'ব বি। আগতে যোৱাকালি আমি কি কৰিছিলোঁ, ৰমটো কি হয়, ভলেটাইল নে নন ভলেটাইল মেমৰি, এইটো আমি কৈছিলোঁ। গতিকে আপোনালোকে কমেণ্টত মোক জনাই দিব যে ৰমটো কি ভলেটাইল নে নন ভলেটাইল মেমৰি, আৰু ৰেমটো ভলেটাইল নে নন ভলেটাইল মেমৰি আপোনালোকে ক'ব। তাৰপিছত আজি 8 নম্বৰ কুৱেশ্যনটো হ'ল, সুধিছে 1 মেগাবাইট ইকুৱেল টু, 1 মেগাবাইটত কিমান বিট থাকে। অপশ্যন এত দিছে 1024 বিট, 1024 কিলো বিট, তাৰপিছত 1024 গিগাবিট, আৰু এইটো 1024 বিটছ। ইয়াতে চাব আপুনি মেগাবিটছ মানে হ'ল 10 টু দি পাৱাৰ, মেগা মানে হ'ল 10 টু দি পাৱাৰ 6, 1 মেগা মানে হ'ল 10 টু দি পাৱাৰ 6। গতিকে আপোনাৰ গিগা মানে হ'ল 10 টু দি পাৱাৰ 9, গতিকে ইয়াত গিগাটোতো নাহিবই। তাৰপিছত ইয়াত চাব আপুনি কি আহিব, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, কিলোবাইট। প্ৰথমতে আহে বাইট আহে, তাৰপিছত আহিব কিলোবাইট, তাৰপিছত আহিব মেগাবাইট, তাৰপিছত আহিব গিগাবাইট, গিগাবাইট মানে হ'ল জিবি, আৰু বাইটৰ আগত থাকিব বিটছ। গতিকে ইয়াৰ 8 নম্বৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন নম্বৰ বি। তাৰপিছত আজি 9 নম্বৰ কুৱেশ্যনটো, 1 নিবল ইকুৱেল টু হাউ মেনি বিটছ, আপুনি ক'ব লাগিব। অপশ্যন এত আছে 4 বিট, বিট আছে 4 বাইট, চিত আছে 2 বিট, আৰু আছে ইয়াত 2 বাইট। গতিকে 1 নিবলত কিমান থাকে, কি কিমানটা বিট থাকে বা বাইট থাকে, সেইটো আপুনি ক'ব লাগে। গতিকে আপোনালোকে মনত ৰাখিব এটা বিটত 0 আৰু 1 থাকে, ডিজিট থাকে। তাৰপিছত এটা নিবলত কি হয়, 4টা বিট থাকে, মানে 4টা 1 0 1 0 বা সেনেকৈ থাকিব। তাৰপিছত এটা বাইটত 8টা বিট থাকে, গতিকে ইয়াৰ আপোনাক ক'ব লাগিব 1 নিবলত কিমানটা বিট থাকিব, 4টা বিট, অপশ্যন নম্বৰ এ কাৰেক্ট হ'ব। তাৰপিছত আজি শেষৰ কুৱেশ্যনটো আমি চোৱাৰ আগতে আপোনালোকক বন্ধুসকল কৈ থওঁ যে আমি এই চেনেলটোতে কোৱান্টিটিভ এপ্টিটিউড, ৰিজনিং, তাৰপিছত ইংলিছ গ্ৰামাৰ আৰু প্ৰিভিয়াছ ইয়েৰৰ, আৰু লগতে এতিয়াতো কম্পিউটাৰ ক্লাছ, গতিকে আমি কোৱান্টিটিভ এপ্টিটিউড, ৰিজনিং আৰু প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যনবোৰ সঘনাই ডিছকাশ্যন কৰি থাকোঁ, যিবোৰ পৰীক্ষাত বহুতেই ইম্পৰ্টেণ্ট হ'ব। গতিকে আপোনালোকে চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, আৰু বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। আৰু গতিকে আজি শেষৰ প্ৰশ্নটোলৈ আমি যদি যাওঁ, শেষৰ প্ৰশ্নটো কি কৈছে, 1 বাইটত কিমান বিট থাকে। মই অলপ আগতে ক'লোঁ 1 বাইটত থাকিব 8টা বিট, গতিকে ইয়াৰ অপশ্যনটো হ'ব অপশ্যন নম্বৰ চিটো শুদ্ধ উত্তৰ। গতিকে বন্ধুসকল আজিলৈ ভিডিঅ'টো আমি ইমানেই ৰাখোঁ, থেংক ইউ, ধন্যবাদ।